ठार लम अगिया बेलुन लगाबो म जाउ टलले अ होल एतु फेसबुक थई जाबो ए म आही जाम आ हेलो एफले उलाय दिस आमी आज आमी एजे गले जाउ होयतो थंबनेल থাম্বনেইল আৰু টাইটেল দেখি নিশ্চয় বুজিয়ে পাইছে ক'লে যাবলৈ ওলাইছোঁ। তো গোটেই এইটো ব্লগটো চাই থাকিব, শেষলৈকে কিমানখিনিনো পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম মই। আৰু ব্লগটো যাওঁতে যাওঁতে দুই এদিন দেৰি হ'ব, কাৰণ গেৰেজৰ কাম এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই, বহুত বেছি টাইম লাগি আছে তাতে। তো সেয়াও অঁ হ'ল কি বনাই আছে ব্লগ হয় নেকি? অঁ মোৰ ব্লগ চেনেল এটা আছে মানে দিয়ক, মই ছাবস্ক্রাইব কৰি দিম দিয়ক। অঁ আজমিছ ব্লগ বুলি মাৰিলে ওলাব। কথাবিলাক কি নাই ৰেকৰ্ডিং হৈ আছে? অঁ ৰেকৰ্ডিং হৈ আছে, আপোনাৰ কথাখিনিও ৰেকৰ্ডিং হৈ আছে। আজি আপোনালোকৰ তাত চব দেখাম আহক। আমি ওলাই ল'লোঁ আৰু এতিয়া এইফালে এখন গাড়ীতে যাব লাগিব ন? অঁ মই আগতীয়াকৈ আহি আগতীয়াকৈ ওলাই আহিলোঁ, চুলিখিনি যে কেনেকৈ বান্ধিছোঁ ক্লিপো নাইকিয়া, এটা ক্লিপে মাৰিছোঁ মাত্ৰ এইখিনি জেগাত। এতিয়াও আমাৰ গেৰেজটো সম্পূৰ্ণই নাই হোৱা, উপায় নাই আৰু। আব্বা ওলাই হোৱা নাই, আব্বা আৰু সঞ্জুৰ দেউতাকো যাব আৰু লগতে মই যাম, আমিয়ে তিনিজন যাম। তাৰপিছতে তেওঁলোকৰ অফিচৰ মানুহ আহিছে, এইবোৰ হেৰিৰ ব্ৰেণ্ডহে আহিছে, কোম্পানীৰ আৰু গাড়ী। অকণমান সঞ্জতৰ ঘৰত ৰখিবলগীয়া হ'ল, মানে দেউতাকে মোবাইলটো নিয়া নাই, সেইকাৰণে মোবাইলটো লৈ লৈছে। আৰু এইফালে ময়ো অকণমান ওলাই দিছোঁ, এইফালেতে ইজি হয় ন, মোৰ দুৱাৰ দুৱাৰখনকে খুলি দিলোঁ। তোমালোকে বুজি নাপাওঁ, তোমালোকে কি কৰিবা আৰু, মানে ফাইলটো লগইন কৰিব লাগে। অঁ পালোহি, খুলিবই নোৱাৰা হ'লো। চব ফাইল লগইন হৈ আছে, তোমাৰটো লগইন হোৱা নাই নেকি? তোমাৰটো কম্পিউটাৰ বেলেগ দিলা। মহেন্দ্ৰ ডিলাৰ হয়, আমাৰ টমটমখন ইয়াৰ পৰাই লৈছিলে, এনেকুৱাই আছিলে আমাৰ টমটমখনো। চাওক থাৰ হয়, থাৰ আচলতে আজি আমি এখন গাড়ী কিনিবলৈ আহিছোঁ আৰু লগতে আপোনালোকক দেখুৱাম বাৰু কি কিনো। থাৰখন দেখুৱালোঁ নহয়, ধুনীয়া দিছে থাৰখন, ইমানেই মানে দামী গাড়ী। অঁ এইবোৰ চব নতুন গাড়ী, বাহিৰত ৰাখে আৰু। আজিকালি টমটমৰ এনেকুৱা এখনো ওলাল মহেন্দ্ৰ কোম্পানীৰ, বা ইয়াত দুৱাৰ এখনো দিছে, ইয়াত দুৱাৰ এখনো দিছে, দৰ্জা এখনো দিছে। এইটো ভাল ন? এইটো ভাল, এইবিলাকত হেৰি নাই, আমাৰ নাই, আমাৰখনত নাই, এইখন মানে নতুন আহিছে, নতুন, এইটো মানে নতুন, এইখন অকণমান দামটো বেছি হ'ব চাগে, ইয়াত দৰ্জা হেৰিখন থাৰ বহুতৰে আশা নহয় জানো। তাত এগ্ৰিমেণ্ট চলি আছে, সেইকাৰণে ইয়াতে আহিছোঁ, থাৰ ল'ম, থাৰ ল'ম, থাৰ। এইখিনিতে যে মই এৰুৱাব পৰা নাই, ইমান বেয়া দেখি আছে হাতখন, হাতখন মাইনাকো লগ নোপোৱা হ'লোঁ, মোৰ তাৰ ৰিমভাৰ নাই নহয়, সেয়াই আৰু এৰুৱাব পৰা নাই। গাড়ীখন যিহেতু আমি ল'ম, সেইকাৰণে ৱাশ্বিং চেণ্টাৰত ৰাখিছে, মানে অলপমান ধুৱাই মেলি দিব আৰু, সেইকাৰণে ধুবলৈ লৈ গৈছে। হৈছে আমাৰ আজি আমাৰ গাড়ীখন চুপ্ৰ হয়, চুপ্ৰ কোম্পানী মানে মহেন্দ্ৰ কোম্পানীৰ, কিন্তু চুপ্ৰ হয়।
সকলে গাড়ি লৈছে তেওঁলোকে জানে যেতিয়া গাড়ি ডেলিভাৰ দিয়ে সেইদিনাখন কমচে কম 70-80 চাইনি থাকে আৰু মই চাইন দেখি দেখি বৰ হৈ গৈছোঁ কি এইফালে আবে মাৰি মাৰি বৰ হৈ গৈছে কি কাৰণ তেওঁ অলপ এজেড হয় আমাৰ ডেকা মানুহৰ মাৰি থাকিবলৈ সুবিধা কিন্তু অলপমান বয়সীয়াল মানুহেতো বেয়া পায় কষ্টও হৈছে কেনে অলপ ৰৈ মেলি মাৰি আহোঁতে বস্তু এটা দেখি দিওঁ লৰিছে মই ওপৰত আছো অলপ বাথৰুমৰ পৰা আহিলোঁ আৰু এতিয়া কিবা এটা খাওঁ বুলি ভাবিছোঁ ইয়াত আকৌ ওচৰ পাঁজৰ একো নাইকিয়া কেৱল এই হোটেলখনহে আছে কাৰণে ইয়াতে এতিয়া কিবা এটা খাম 3:30 বাজি গ'ল কেইটা বাজিলে বা 3:52 বাজিব ৰাতিপুৱাহে ৰুটি খাই আহে দুখন ৰুটি খাই আহিছিলোঁ ইয়াত কফি দুকাপ খালোঁ দেই দুকাপ কফি দিলে আৰু যিমান ইচ্ছা সিমানে খাব পাৰে চাগে কিন্তু আমাক দুকাপে দিলে বাৰু বনাই দিবহে লাগিব এইখন দেখুৱাই আছো ৰ'ব মই অকণমান ফ্ৰণ্ট কেমেৰা দিয়ে দেখুৱাম এইফালে ৰ'ব এখন হয় আৰু এখনৰ নাম হৈছে মহেন্দ্ৰ সুপ্ৰ আৰু ইয়াতে 10-12 মানুহ বহিব পৰা মানে চিটৰ কেপাচিটি আছে এইখন এখন পাৰ্চনেল লগতে কমাৰ্চিয়েল হিচাপেও ব্যৱহাৰ কৰিব পাৰি দুইটা ইণ্টেনশ্যনতে লোৱা হৈছে বাৰু কিন্তু পাৰ্চনেলো লাগে আমাৰ পৰিয়ালটোও ডাঙৰ হয় নাই নাই আৰু মই ভিডিঅ' কৰি আছো তুমি যোৱা তুমি ভিতৰলৈ যোৱা অকণমান লাহেকৈ মাৰিবা যোৱা ঠিকেই আছে গাড়ী ল'বলৈ আহিছোঁ 12 বজাতে কিন্তু এতিয়া চাওকচোন একদম সন্ধিয়া হৈ মানে প্ৰায় ৰাতিয়ে হৈ গ'লগৈ কমচে কম এতিয়া 6টামান বাজিছে তো এইফালে গাড়ীখনটো উলিয়াই দিছে বাৰু এইখন চাওক 2 নম্বৰ যে আছে যে দীঘল কাৰখন এইখনেই হয় তো এইফালে কিন্তু কামো চলি আছে কাম এইফালে ডাঙৰ এটা প্ৰব্লেম এটা প্ৰব্লেমটো মই আপোনালোকক জনাই আছোঁ কিন্তু ভিডিঅ' মানে কি কৈছে মানে কথাটো ক'বলৈ লাজ পায় ন সকলোৱে ধৰি লওক কেমেৰাত কথা ক'বলৈ ভাল নাপায় লাজো কৰে মই বোলো নাই একো নহয় দিয়ক এইখিনি কথা নুঠে বাৰু হেল্ল' এইফালে কথা এটা হ'ল আকৌ এনেই 7টাই বাজিছে প্ৰায় মই সেইকাৰণে এইটো ৰুমলৈকে আহি পেলাই কৈছোঁ তাত চিকিৎসকৰ হৈ আছে আচলতে মানে কি আমাৰ আব্বাৰ নামৰ গাড়ীখন লোৱা হৈছিলে সৰু আব্বাৰ নামত আৰু তেওঁ মানে এজটো অলপ বেছি মানে 50+ আৰু তাৰপিছত আমাৰ যিহেতু লোনত লোন এটা আছে ন হেৰিখন ফাইনেন্সত আছে তাৰপাছতে মানে যদি মানে ধৰি লওক আব্বাৰ কিবা এটা হৈ যায় এলাই নকৰক কাৰ কেতিয়া কি হয়তো কোনো নাজানে সেইকাৰণে মানে তেওঁ আমাৰ মানে টাইমিংটো যিটো লোনৰ টাইমিং আছে টাইমৰ ভিতৰত যদি মানে কিবা হৈ যায় তেতিয়াহ'লে মানে পে'মেণ্টটো ইঞ্চুৰেঞ্চৰ যিটো মানে বেছি হৈ গৈছে পইচাটো সেইকাৰণে কথাটো আমি নাজানিছিলোঁ অৱশ্যে আৰু এতিয়া সেইকাৰণে পইচাটো বেছিকৈ দিবলগীয়া হৈছে এইমাত্ৰ গম পাইছোঁ আগতে গম পোৱাহেঁতেনটো কথাও বেলেগ আছিলে এতিয়া কাৰণে হাজবেণ্ডৰ লগত পাতি আছে আৰু তাৰ এগেইনষ্টত মানে দুটা অপশ্যন আছে নহ'লে আমি পইচা বেছিকৈ পে' কৰিব লাগিব নহ'লে এজন কো এপ্লিকেণ্ট ৰাখিব লাগিব মানে আব্বাৰ এবচেণ্টত যাতে মানে মই মানে তেওঁৰ ছোৱালীয়ে হওক বা আব্বাৰ ছোৱালীয়ে হওক বা এওঁৰ ল'ৰা মানে আব্বাৰ ল'ৰা আৰু ধৰি লওক হাজবেণ্ড তেওঁলোকে মানে মাৰিব লাগিব মানে কোনোবা এজনৰ মানে ওপৰত ডিপেণ্ড কৰি পেলাই মানে ভৰসা কৰি পেলাই সেইটো দিব আৰু তেওঁৰ আকৌ পেন কাৰ্ড আধাৰ কাৰ্ড চব লাগে মানে এতিয়া আকৌ ভেজাল হৈ গ'লগৈ ইমান মানে এনেকুৱা বস্তুবোৰৰ ওপৰত খুব ভেজাল হয় আৰু আজি দিনটোত চাইন যে ইমান মাৰিবলগীয়া হৈছে মানে
গাড়ী কিনাৰ চখটোতো মানুহ থাকে কিন্তু গাড়ী যিদিনাখন ডেলিভাৰী দিয়ে সেইদিনাখন যে ইমান মানে অশান্তি দিনৰ এটা অশান্তি মানে পৰিৱেশ হয় বহুত সময় তাতে লাগি যায়গৈ কিন্তু সেইটোৱে হৈছে আচলতে মানে কথাটো মই সেইকাৰণে জনাই দিলোঁ যদি আপোনালোকৰ যদি ভৱিষ্যতে ল'ব বিচাৰে মানে ধৰি লওক এইজ আমাৰ নিচিনা এইজৰ মানুহৰ ওপৰতে লৈ লোৱাটো ভাল কাৰণ পইচাটো এনেই ধৰি লওক বেছিকৈ দিবলগীয়া হয় নহ'লে আকৌ সেইবোৰ ভেজাল আহে নহ'লেও যদি দেউতা বা মা নামত ল'লেও একো প্ৰব্লেম নাই কিন্তু লগত আমি কো এপ্লিকেণ্ট এজনৰ মানে ডকুমেণ্টছখিনি লৈ আহিব লাগে লগত এতিয়াতো আমি নানিলোঁ গমেই নাপালোঁ কথাষাৰ তো সেইকাৰণে ইয়াত আহি পেলাই মই কথাষাৰ কৈ দিছোঁ এইটো মতে এটা ছিটিং এৰিয়া আছে ইয়াতে বহি পেলাই কৈ দিছোঁ কথাষাৰ নহ'লে চিঞৰবাখৰ হৈ থাকে আৰু একদম ঠাণ্ডা বুলি লাগিছে একে থাকিব পৰা নাই গাড়ীত উঠিম যাম বুলিকে মানে আমাৰ কাপোৰ পিন্ধি অহা নাই তেনেকুৱা নিচিনা হৈছে খুব ঠাণ্ডা লাগিছে কিন্তু এতিয়া আৰু উপায় নাই পাপাৰ মতে গাড়ীখন আজি দিবলৈ ইচ্ছা হোৱা নাই কিন্তু এওঁ কৈছে লৈ যাবলৈ আৰু এটা কথা থাকি গ'ল ক'বলৈ মই যে কৈছিলোঁ ন কো এপ্লিকেণ্টজনৰ ডকুমেণ্টছখিনি দিয়া কথাটো ক'লোঁ কিন্তু প্ৰথম অপশ্যনটো যিটো আমি বেছিকৈ পে' কৰিবলগীয়া হৈছে এবাৰেই পে' কৰিব লাগিব পইচাটো মানে ধৰি লওক প্ৰথম মানে এতিয়া আমি এক্সট্ৰাকৈ 17,000 কিমান টকা দিবলগীয়া হ'ব যদি মানে এতিয়া হাজবেণ্ডৰ লগততো পাতি আছে মইতো গম পোৱা নাই যদি দি দিয়ে তেতিয়াহ'লে সেইটো ওৱান টাইম হ'ব এবাৰেই দিব লাগিব আৰু লগতে ধৰি লওক কো এপ্লিকেণ্টজনৰ যদি দিয়া হয় তেতিয়াহ'লে আপোনাৰ এটা প্ৰব্লেম আছে যদি ধৰি লওক আল্লাই নকৰক দেউতাৰ মানে আব্বাৰ যদি কিবা এটা হৈ যায় তেতিয়াহ'লে লোনটো মাফ হৈ যায় এই যদি মই এতিয়া আমি ধৰি লওক এইটো পে' কৰি থওঁ এক্সট্ৰাকৈ 17,500 টকা নেকি কিন্তু যদি কো এপ্লিকেণ্টজনৰ দুটা অপশ্যন আছে বুলি কৈছিলোঁ যে যিটো কো এপ্লিকেণ্টজনৰ ডকুমেণ্টছ দি পেলাই যদি দিয়া হয় তেতিয়াহ'লে লোনটো মাফ নহয় তেওঁ লোনটো গোটেই জীৱন মাৰি থাকিব লাগিব সেইটোৱে কথা আচলতে মানে যদি আমি এতিয়া এক্সট্ৰাকৈ পে' কৰি থওঁ তেতিয়াহ'লে মানে মাফ হৈ যাব কিন্তু তাতে এতিয়া হাজবেণ্ডে কোনটো একচেপ্ট কৰে কাৰণ এক্সট্ৰাকৈ 17,000 টকা এটাও দিবলগীয়া হয় আৰু লগতে কোনো আমিতো আশা নকৰোঁ আমিতো এইটো আশা নকৰিম যে আল্লাহ কিবা এটা কৰি কৰক বা নেকি কিবা এটা হৈ যাওক আৰু লোনটো মাফ হৈ যাওক সেনেকুৱা এটা কথা নহয় আৰু এতিয়া 17,000 টকা এটাতো গোটেইটো দিব লাগিব হয়তো হাজবেণ্ডে চাগে ছেকেণ্ড অপশ্যনটোৱে ল'ব নেকি মই নাজানো আৰু ছেকেণ্ড অপশ্যনটো ল'লে যাবতকৈ ডাঙৰ প্ৰব্লেম হ'ল কি গাড়ীখন এদিনৰ কাৰণে আমি আকৌ তাত থৈ আহিব লাগিব হাজবেণ্ডে বিচৰাই নাই সেইকাৰণে তেওঁ ফাৰ্ষ্ট অপশ্যনটোৱে চুজ কৰিলে এনেও ধাৰটো মাৰিমেই কিন্তু 17,000 টকা এটা তেওঁ এক্সট্ৰাকৈ পে' কৰিলে আমি এতিয়া গাড়ীখন লগত লৈ যাম কাৰণ ৰাখিব বিচৰা নাই তেওঁ লাষ্ট কপি হৈ গ'ল আৰু কামখিনি এতিয়া বেলুন লগাব মই যাওঁ তললৈ মই তললৈ গৈছোঁ কিবা এটা অকণমান এতিয়াহে ভাল লাগিছে হোৱাই নাছিল যে ইমান সময় লাগিছে একদম ব'ৰ হৈ গৈছোঁগৈ আৰু মানে এটা হেৰি হয় ভাল লাগে কিন্তু এই সময়খিনি বহি থাকিব লাগে যে তেতিয়াই মানে কিবা লাগে আৰু তাতে মই ইয়াৰফোনটো লৈ নানিলোঁ ইয়াৰ মই ইয়াতে এডিটিং ধুনীয়াকৈ কৰি থাকিব পাৰিলোহেঁতেন নানা কাৰণে কৰিবই নোৱাৰিলোঁ হেল্ল' তোমাৰ নামটো কি আছিলে আজমিন আজমিন ব্লগ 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 আজমিন অঁ আজমিন এ জেড এম আই এন মাৰি দিম দিয়ক মই নেট অন কৰি লওক নেট অন নকৰাকৈ মানে অঁ এ জেড এ জেড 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 অঁ এম আই এন আই এন এইটো এইটো আজমিন ব্লগ আহি গৈছে এইজনী ছাবস্ক্ৰাইব কৰি দিয়ক অঁ কোনোৱে নাইকিয়া ইয়াত আমিহে আছোঁ এইকেইটা আমিয়ে খোৱা এই তেতিয়াৰ পৰা এতিয়ালৈকে ইয়াতে আছে চাব দেই মোৰ ভিডিঅ' এটা ছাবস্ক্ৰাইবাৰ গোটাইছোঁ মই আৰু এতিয়া মই গাড়ীখনত বেলুন লগাইছোঁ যে লগাইছেনে নাই অথন ফালে মই ভিডিঅ' বনাম বুলি কিন্তু বেলুনটো ইচ্ছা কৰিলে লগাই দিয়ে মানে আমি যদি ইচ্ছা কৰোঁ সেইকাৰণে মই এতিয়া কৈছোঁ যে বেলুনটো লগাই দিবৰ কাৰণে এইফালে ইয়াৰ লগাই দিবলৈ গৈছে আল্লাহ এনেকুৱা ঠাণ্ডা নহয় 8টাই বাজিব আৰু এতিয়া এইফালে গামোচা অ' মই বিচাৰি আছোঁ এইফালে অঁ কৰক কৰক একো নহয় এইফালে ইয়াৰ গামোচা এনেইতো এখন পিন্ধাই এতিয়া আমাক তিনিখন পিন্ধাব তিনিজন মানুহ আহিছোঁ কাৰণে আৰু এইফালে ইয়াত বেলুন
দুটা এখন লোক বাড়ি আহ মোক ফটো এখন মারিব লাগে হল এইটো ফেসবুকত হৈ যাব এ মই আহি যাম আৰু ফেসবুকত বে আমি এটা উঠিলো মই তো আমি উঠো বিনাতে এখন পালো তিনিখন পালো এতিয়া মনটো ভাল লাগিছে উঠি লওঁ আহিছো দে আহিছো জলদি বহিম প্ৰায় 9:30 বজাত এতিয়া আমি ইয়াৰ ঘৰ আহি পাইছোহি মায়ে পানী পুৰা লৈ আছে মানে চকাকিটা দিবৰ কাৰণে আৰু লগতে এইফালে গাড়ীখনৰ গেৰেজটোতো ভালদৰে হোৱাই নাই কিন্তু তেনেকৈ ৰাখিছে আৰু এইফালে আমি এজন ড্ৰাইভাৰ লৈ আহিছিলোঁ ভাইটিজনেই মানে এতিয়া আমাক থৈ গৈছে আকৌ তেওঁৱে গৈ পেলাই আকৌ আব্বাহঁতে গৈ পেলাই তেওঁক থৈও আহিব লাগিব আধা ৰাস্তা আগুৱাই দিব আৰু মিঠাই দোকানো খোলা নাছিল জানেনে সেইকাৰণে এনেকুৱা ধৰণৰ পেকেটত যে পায় বেলেগ দোকান এখনৰ পৰাহে লৈ আহিছোঁ গেলামালৰ টাইপ আৰু আজি ব্লগটো মানে এনেধৰণেই শেষ কৰিছোঁ কেনে পালে তলত কমেণ্ট কৰিব আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই।